হ্যান্ড স্যানিটাইজাৰে বাৰু সঁচাকৈ হাতখন পৰিষ্কাৰ কৰেনে? কি হয় হ্যান্ড স্যানিটাইজাৰ ব্যৱহাৰ কৰা শুদ্ধ প্ৰণালী? এনে ধৰণৰ আৰু বহুতো প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ আমাৰ এই ভিডিঅ'টোত। শেষৰলৈকে নিশ্চয় চাব। সাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোমমেকাৰ চেনেল, আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক নিশ্চয় কৰিব। সাধাৰণতে বজাৰত উপলব্ধ হ্যান্ড স্যানিটাইজাৰত 60 পৰা 80% এলকহল থাকে। সাবুন বা পানী নথকা অৱস্থাত স্যানিটাইজাৰ ব্যৱহাৰ কৰি আপুনি নিজৰ হাতখন পৰিষ্কাৰ কৰিব পাৰে। ঘৰৰ পৰা ওলাই গ'লে নিজৰ লগত স্যানিটাইজাৰটো ৰখাটো অতি আৱশ্যকীয়। স্যানিটাইজাৰৰ এনে এটা সৰু বটল এটা সৰু চাই বেগত বা বেগৰ সাইড পকেটত, আনকি পেণ্টৰ পকেটতো সোমাই যায়। কিন্তু স্যানিটাইজাৰে জানো সাবুনৰ সমানে পৰিষ্কাৰ কৰিব পাৰিব? এনে পৰিস্থিতিত য'ত সাবুন আৰু পানী উপলব্ধ নাই, হ্যান্ড স্যানিটাইজাৰ বহুত কামত আহে। কিন্তু যদি হাতখন বেছি লেতেৰা হয়, সাবুনেৰে হাত ধোৱাটো দৰকাৰী। বৰ্তমান পৰিস্থিতিত ঘৰৰ পৰা বাহিৰত গ'লে বিভিন্ন বস্তু লাৰাৰ পিছত স্যানিটাইজাৰ ব্যৱহাৰ কৰাটো অতি আৱশ্যকীয়। কিন্তু যেতিয়াই সম্ভৱ হয় সাবুনেৰে হাতখন ধুই ল'ব। এয়া আছিল হ্যান্ড স্যানিটাইজাৰৰ বিষয়ে কিছু কথা। এতিয়া চাওঁ আহক স্যানিটাইজাৰ ব্যৱহাৰ কৰা শুদ্ধ প্ৰণালী। হ্যান্ড স্যানিটাইজাৰ ব্যৱহাৰ কৰা পদ্ধতি হাত ধোৱাৰ দৰে একেই। এবাৰত হ্যান্ড স্যানিটাইজাৰ কিমান ল'ব লাগে বটলটোৰ ওপৰতেই লিখা থাকে। ইয়াত লিখা আছে আ থাম্বনেইল সাইজ ড্ৰপ। মই সিমানখিনি পৰিমাণত মোৰ হাতত ল'লোঁ। অলপমান বাৰু বেছিয়ে হৈছে। প্ৰথমে স্যানিটাইজাৰখিনি ভালকৈ হাতত সানি লৈছোঁ। তাৰপিছত প্ৰথমে সোঁ হাতখন বাওঁ হাতৰ ওপৰেদি লৈ আঙুলি কেইটাৰ মাজেদি ঘঁহি দিছোঁ, আৰু তাৰপিছত বাওঁ হাতখনেৰে সোঁ হাতখনৰ ওপৰেদি একেধৰণে ঘঁহি দিছোঁ। তাৰপিছত হাত দুখন এইদৰে আঙুলিৰ মাজেদি ঘঁহি দিছোঁ। তাৰপিছত এইদৰে আঙুলি কেইটাৰ পিছফালেৰে হাতৰ পতাখন ঘঁহি দিছোঁ। তাৰপিছত বুঢ়া আঙুলিৰ কাষটো ঘঁহি দিছোঁ। দুইখন হাতৰে কৰিছোঁ। শেষত হাতৰ পতাখন এইদৰে ঘঁহি দিছোঁ। হাতখন পৰিষ্কাৰ হৈ গৈছে। কিন্তু মনত ৰাখিব, যেতিয়াই পাৰে চাবোন আৰু পানীৰে হাতখন ধুই ল'ব। বৰ্তমান বজাৰত হ্যান্ড স্যানিটাইজাৰ নোপোৱা হৈছে, গতিকে আপুনি ঘৰত অতি সহজে হ্যান্ড স্যানিটাইজাৰ তৈয়াৰ কৰি ল'ব পাৰে। হ্যান্ড স্যানিটাইজাৰ বনোৱা ভিডিঅ' ইউটিউবত বহুত আছে। আমি তাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিছোঁ। আজিৰ কাৰণে ইমানেই। নিজকে আৰু নিজৰ পৰিয়ালক সুৰক্ষিত ৰাখক। আশা কৰোঁ আকৌ লগ পাম। ধন্যবাদ। সাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোমমেকাৰ, আৰু এই ভিডিঅ'টো কেনে লাগিল কমেণ্টছত নিশ্চয় জনাব।